নমস্কার সুপ্রভাত আপনি সবলে আরম্ভ করেছে লাইভ ওভার মই কৃপাঞ্চল প্রাসবংশী বহু কেটা সর্ষিত খবর আছে আপনার একাধারে জানাই থাকবে চেষ্টা করি আজির লাইভ ওভারত কিন্তু শেহতীয়াক ধেমাজির একটা এনকাউন্টারের খবর আছে জানাবলে লো ধেমাজির বঙ্গালমারীত ডকাইতল গুলি চলাবলগা হয়েছে আরক্ষী পুনর্বার এনকাউন্টারের ঘটনা সংঘটিত হওয়ার এয়া খবর আরক্ষীক আক্রমণ করে পলায়নের চেষ্টা চলাওতে ভরিত গুলিবিদ্ধ হয়েছে আরক্ষীর গুলিত আহত হয়েছে ডকাইত কেশব নাথ চারি মেত ধেমাজির সুকাফা নগর সংঘটিত ডকাইতিকাণ্ড জড়িত আছিল এগারী কেশব ডকাইতিকাণ্ডত ব্যবহৃত পিস্তলের সম্ভেদ দিবলে আরক্ষীর দলটক লাইল বঙ্গালমারী পিস্তল সমজাই দিয়ার চলেরে আরক্ষীক গুলিয়াবলে উদ্যত হয়েছিল কেশবে গুলিবিদ্ধ কেশব নাথক নিশায় এ এম সি এইচ লৈ প্রেরণ করা হয়েছে এক্সক্লুসিভলি আর ফার্স্ট অন আপনার দেখাবলে চেষ্টা করছো এই মুহূর্ত গভীর এয়া রাজ্যত পুনের আরক্ষীর এনকাউন্টারের ঘটনা গভীর হয়েছে গুরুতর হয়েছে বিষয়টি এটার পশ আনটুক এনে ধরনের ঘটনা সংঘটিত হবলে লৈছে ধেমাজির বঙ্গালমারী ডকাইতল লক্ষ্য করে আরক্ষী গুলি চালনা করেছে আরক্ষীক আক্রমণ করে পলায়নের চেষ্টা করতে ভরিত গুলিবিদ্ধ হয়েছে এই আরক্ষীর গুলিত আহত হওয়া ডকাইতটি হয়েছে কেশব নাথ আমি দেখাবলে চেষ্টা করছো আপনার খবর এই ধেমাজির অহা চারি মেত ধেমাজির সুকাফা নগর সংঘটিত হয়েছিল ডকাইতি কাণ্ড যত জড়িত আছিল এগারী কেশব নাথ আর সেই পিস্তলের সম্ভেদ দিবলে আরক্ষীর দলটক লাইল বঙ্গালমারী সময়তে সুযোগ বুঝি এই ঘটনা সংঘটিত করেছিল পিস্তল সমজাই দিয়ার চলনে গুলিয়াবলে উদ্যত হয়েছিল কেশব নাথে আর গুলিবিদ্ধ কেশব নাথক সেয়াহে তার পাছতে এ এম সি এইচ লৈ প্রেরণ করার খবর আমি আরো অধিক জানিবলে চেষ্টা করি বিগত সংক্রান্ত ধেমাজির সাংবাদিক মন বিকাশ বরগোহাঁই আমার সাথে সংযুক্ত হব বরগোহাঁই আমাক জানাব বিগত সংক্রান্ত শেহতীয় আপডেটস কি কিন্তু বহুদিনের বিরতির পাছত পুনের আকো আরক্ষী এনকাউন্টার করার খবর পোহরলে আসছে এই ডকাইত কেশব নাথ কেশব নাথে গেম খেলেছিল এক প্রকার আরক্ষীর সঙ্গে পিস্তল উদ্ধার করবলে নি কেশব নাথে সেই পিস্তলের গুলিয়াবলে উদ্যত হয়েছিল আর তার পাছতে ভরিত গুলিয়াবলে বাধ্য হয়েছে আরক্ষী খবর ধেমাজির বঙ্গালমারীত সংঘটিত হওয়া খবর আরক্ষীক আক্রমণ করে পলায়নের চেষ্টা করেছিল তার পাছতে বাও ভরিত ইয়াক গুলি লগা দেখ পাওয়া গেছে কেশব নাথর চারি মেয়ের সে ঘটনা ধেমাজির সুকাফা নগর ডকাইতিকাণ্ড সংঘটিত হয়েছিল কেশব নাথ তার সঙ্গে জড়িত আছিল আর সেই ডকাইতিকাণ্ডত ব্যবহৃত পিস্তলট কত আছে বলে আরক্ষীর সুধিবলে গেছিল আর সময়ত দলটক চকুত ধুলি দি গুলি মারিবলে চেষ্টা করেছিল সেই পিস্তলটোরে যেটা পিস্তল লুকুয়াই থাকে কেশব নাথে পরবর্তী সময়ত আরক্ষীও গুলিয়াবলে বাধ্য হয় ভরিত আর পাছত এ এম সি এইচলে প্রেরণ করা হয়েছে গুলিবিদ্ধ কেশব নাথক আমি ফটো দেখাবলে চেষ্টা করছো আপনার মন বিকাশ বরগোহাঁই যদি সংযুক্ত হয়েছে আমার সাথে মন বিকাশ আপনি যদি সংযুক্ত হয়েছে আপনার ওরলে আহিম আর অধিক জানিবলে হয় কৃপাঞ্জল এটা কথা উল্লেখ করব লাগবে যে ধেমাজি সদর আরক্ষী থানার অন্তর্গত এক নম্বর সুকাফা নগর যাওয়া চারি মেত আসলে এক ডকাইতি কাণ্ড ঘটিত হয়েছিল আর সেই ডকাইতি কাণ্ডর জড়িত এগারী বা যকাইত সঞ্জীব বড়ুক সেই পরিয়ালটোরে সদস্যসকলে অতি কৌশলে হাতে আসলে আটক করবলে সক্ষম হয়েছিল আর আরক্ষীক সঞ্জাই দিয়েছিল আর সেই সঞ্জীব বড়ুর অহা সেই ডকাইতর দলটোর কেবাজনও যে লোক আসছিল তার এগারী সহযোগী আছিল এগারী আসলে যুবক যেগারী বর্তমান আসলে চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন অবস্থাত আছে যোৱা নিশা যেহেতু বঙ্গালমারী সেই তেওঁলোকে যে মারণাস্ত্র আনিছিল সেই মারণাস্ত্র উদ্ধার বিচাৰি দিয়ার চলে তালৈ গৈছিল আৰু যেহেতু আরক্ষীক সেই পিস্তলৰ সম্ভেদ দিবলৈ আরক্ষীয়ে লৈ গৈছিল সেই কেশব নাথক তার পরবর্তী সময়ত আরক্ষীকে আসলে এই পিস্তলৰে গুলি আসলে গুলিবার পরিকল্পনা করেছিল সেই কেশব নাথে যার পরিণতিত পুনৰবাৰ আরক্ষীর গুলি ফুটিল কারণ সুবিধা চিলা চিলাপথাৰতো এগৰাকী ডকাইতলৈ লক্ষ্য কৰি যিহেতু আৰক্ষীয়ে গুলিত আহত হৈছিল আৰু দ্বিতীয়টো ঘটনা সংঘটিত হৈছে ধেমাজিত যোৱা নিশা যিহেতু এটা কথা উল্লেখ কৰিব লাগিব যে ধেমাজি জিলাখনৰ গোগামুখৰ পৰা জোনাইলৈ যোৱা কেইটা মাহত যথেষ্টখিনি আচলতে চুৰিকাণ্ড বা এনেধৰণৰ ডকাইতি কাণ্ড সংঘটিত হৈছিল আৰু তাৰ পৰিপ্ৰেক্ষিতত ধেমাজি আৰক্ষী যথেষ্ট সষ্টম হৈ আছে আৰু আৰক্ষী প্ৰশাসনে যোৱাকালিও ইতিমধ্যে এনেধৰণৰ ঘটনাৰ লগত জড়িত বিভিন্ন আচলতে গৰু সৰবৰাহৰ লগত জড়িত লোকক আটক কৰিছে আৰু এনেধৰণৰ ঘটনাৰ পৰিপ্ৰেক্ষিতত আৰক্ষীয়ে যিহেতু এই কেশব নাথক আটক কৰিছিল আৰু পৰৱৰ্তী সময়ত যি যোৱা নিশা তেওঁ বঙালমাৰী লৈ গৈছিল আৰু বঙালমাৰী নিয়াৰ সময়ছোৱাতে এই যি আচলতে তেওঁ অতি কৌশলে আচলতে সেই পিস্তলৰে আচলতে
গভীর রহস্যর মাজত সোমাইছে এতিয়া জুনমণি রাভার মৃত্যু নকল খুন ব্যবসায়ীয়ে টার্গেট হয়েছিল নাকি জুনমণি হাসিনা বেগম নামের মহিলাগৰাকীৰ মন্তব্যত প্রকাশ পাইছে ইটোর পাছত সিটোকৈ বিস্ফোরক তথ্য হাসিনার তথ্যর ভিত্তিতে নকল খুন ব্যবসায়ীর ঘরত অভিযান চলাইছিল জুনমণিয়ে অভিযান চলাই গ্রেপ্তার করেছিল নকল খুন ব্যাপারী আজগর আলিক ইয়ার পিছতে জুনমণিক টার্গেট করার অভিযোগ দিছে হাসিনায় জুনমণি কাণ্ডত নাম সাঙুর খাইছে নাওবৈসার আই সি সঞ্জীব বরার জুনমণির বিরুদ্ধে গোচর রুজু করে টকা বিচরার অভিযোগ আছে সঞ্জীব বরার বিরুদ্ধে টকা নিদিলে জুনমণিক ফসুয়া বা গুলি করার ভাবুকি দিয়ার অভিযোগ আছে হাসিনা বেগমে যেখানে কথা কৈছে আনকি হাসিনা বেগমও দুষ্ট চক্রর আক্রমণের বলি হওয়ার অভিযোগ তুলিছে আনকি সেই নাওবৈসার আরক্ষীগৰাকী তেওঁ অভিযোগ তোলা বলে তেওঁ ইতিমধ্যে মারধর করিম বলে হাসিনা বেগমক কোয়া বলে বা তেওঁর আতিশয্যর বলি হওয়া বলে ইতিমধ্যে তেখেতে মন্তব্য করেছে কেবাটাও দিক এটা উন্মোচিত হয়েছে এই বিষয়টির সহ জুনমণি রাভার হত্যা হয়েছে নে সেয়া দুর্ঘটনা হয়েছে নে আত্মহত্যা হয়েছে সেই কথা থাওয়ার করবা যাওয়া নাই সময় যান বাগরিছে যান তদন্ত আগবাড়িছে সিমানে নতুন নতুন তথ্য এটা পোহর রাখবলে লৈছে আমি একাধিক্রমে শেহতিয়ার আপনার প্রতিটি খবর জানাবলে চেষ্টা করি বিষয় সংক্রান্ত তিনগুলো সাংবাদিক আমার সঙ্গে সংযুক্ত হয়ে থাকবে গুয়াহাটির মাজুলির চারিগীর লক্ষিমপুরেরপরাও থাকিব লগতে আমি নগাঁওরপরাও আপনার সবিশেষ জানাই থাকবলে চেষ্টা করি বিষয় সংক্রান্ত কি কি আছে আপডেটস কিন্তু শেহতীয়াকৈ হাসিনা বেগমে যিখিনি কথা কৈছে মাতৃর পাছত এইগৰাকী হাসিনা বেগম খবরী খবর দেউতা ব্যক্তিগত খবর দেউতা বলে জানিব পৰা গৈছে হাসিনা বেগমক এইগৰাকী ব্যক্তিগত খবর দেউতায় আর কি কি খবর দিছিল আর খবর দিয়ার ভিত্তিতে জুনমণিয়ে এইবোর অভিযান চলাইছিল হাসিনা বেগমে কি কৈছে প্রথমতে শুনাই লোক বিচারিছো বাইদেউ মোক ফোন করে কৈছে যে মোর উপর কেস রেজিস্টার হয়েছে মোক মানে হিয়তে দুই নম্বরী এটা ধরে আনার কারণে আর দুই নম্বরী পার্টিটি ধরার কারণে নাওবৈসার আই সি এ তার উপর কেস লিছে লই কিনি কেসটি রেজিস্টার করেছে আর ছয় লাখ টাকা ডিমান্ড করে আছে জুনমণি রাভার পর এই নাওবৈসার আই সি এ এই সঞ্জীব বরা সঞ্জীব বরায় ডিমান্ড করে আছে তারপর না জুনমণি রাভায় বলে কৈছে মই টাকা কেলে দিম মই তো কোনো টাকা দিব নোৱাৰো সেইটোর কারণে মানে জুনমণি রাভাক মারি পেলার টার্গেট করে আছে বলে জুনমণি রাভা বাইদেউ মোক কৈছে আর মোকও ইয়াতে অত্যাচার চলাইছে বারো তারিখে রাতের জুনমণি রাভায় মোক মাতিছিলে যে তুমি গুছি আহা তোমাক তাত থাকিলে মারি পেলাব মানে নগাঁও থাকি শান্তি পোৱা নাই আর তোমাক তাত থাকিলে মারি পেলাব তুমি ইয়ালে গুছি আহা মোর ওসর এনেকে মোক মাতিছিলে জুনমণি রাভায় মানে মোর লক্ষিমপুরত যেটু ঘটনা মোর লগত হয়ে গেল ইয়াতে দুই তারিখে রাতে মোর ঘরের খিড়কি গিলাস ভাঙি মোক অপহরণ করে উঠাই লওয়ার চেষ্টা করিলে এই শহীদ জাকির আর সবিকুল গাম্বুরা ইয়াতে কেটামান গই কিনি মোর ঘরের মাতিছিলে বাহিরত আহিবলে মই মানে তার উপর যেবিলাক গোচর দিছো মই সেবিলাক উঠাবলের কারণে মোক কৈছিলে তাৰপিছত মই নুঠোৱাৰ বাবে মোক অপহরণ করে উঠাই লৈ যোৱাৰ চেষ্টা করে সেইটো মই ডি সি ছাৰৰ ওচৰত কেস দিবলগীয়া হল যেহেতু থানাত কেস দিবলৈ আহিলে মানে থানায় কেসটো নললে মোৰ পৰা নাওবৈসা থানায় এই দুষ্ট চক্রবিলাকৰ ওপৰত কেস দিবলৈ আহিলে নলয় সিহঁতে মিলি থাকে সিহঁতে দুষ্ট চক্রবিলাকৰ শহীদ লম্বু শহীদ জাকির সবৰ লগতে এইবিলাক মিলি আছে আই সি এ ভাবুকি দিয়ে যেন কেস চেস এইবিলাক দুই নম্বরীর বিষয়ে মানুহ ধৰিলে এইবিলাক সি মানে নাই দুই নম্বরী বোলে ইয়াত নহয় সি সার্টিফাই দিব পাৰিব দুই নম্বরী ইয়াত নহয় তো বিভিন্ন এলাকাত যে দুই নম্বরীবিলাক হয়ে আছে সবতো লক্ষিমপুরের মানুষে হয়ে আছে লক্ষিমপুরের হয় যিমান মানুষ ধরায় ধরেছে যিমান বিভিন্ন এলাকাত ধরেছে সবতো লক্ষিমপুরের পরাই হয়ে আছে আর জুনমণির আমাক দিয়ে যেটু মানুষ ধরালো সেটোতো লক্ষিমপুরের মানুষ হয় সেইকিটা মানুষকিটা যে ধরলে ইয়ার মাজতে জুনমণি রাভায় এই জুনমণি রাভা বাইদেউ এজন হয় রশিদুল আকজর এইবিলাকক যে ধরবলে আহিলে এটু তো জুনমণি রাভারে মানুষ হেৰি আছিলে জুনমণি রাভায় ধরা মানুষকিটা এই শহীদহাতর গেঙে আছে জুনমণি রাভায় এজনের নম্বরের যোগাযোগ করেছে যেহেতু জুনমণি রাভার লগরে মানুষ হয় এটু তাত যে পার্টিটু ধরাই থাকে নগাঁওর মানুষ এটু নূর মাহমদ বলে কয় কালিয়া নূর মাহমদ হয় নগাঁও এটু নগাঁওত বাইদেউর লগতে আছিল এটু কালিয়া নূর মাহমদ বলে কয় আর তেখেতের মানে আমার লক্ষিমপুরের মানুষ তাত থাকি তাক পাটি ধরায় ধরুয়া মেলুয়া সব সহায় করে আছে এইটো এফআইআরত হয় সেইটো কালিয়া সেইটো বাইদেউর উপর দিয়াটো নূর মাহমদর নামও আছে আজিজুর মোর ড্রাইভারটোর নামও আছে আর বিভিন্ন ধরনের গাড়ির মানে যেবিলাক মানুষে মোক সহায় করে আছে সেইকিটার নামে আছে সেইটোর কারণে মোর সন্দেহ আর এয়া হাসিনা বেগমের ভাষ্য এটা নাম বারম্বার উত্থাপিত হয়েছে সেয়া হয়েছে নূর মোহাম্মদ উরফে কালিয়া এটা প্রশ্ন হয়েছে জুনমণির মৃত্যুর আড়ত জড়িত নেকি সচাকয়ে এই নূর মোহাম্মদ বা কালিয়া
লক্ষীমপুৰৰ কুখ্যাত অপৰাধী নূৰ মহম্মদৰ নেতৃত্বতে চলি আছিল নকল খুনৰ যিহেতু বেহা নকল খুনৰ বিৰুদ্ধে অভিযান চলোৱাৰ বাবে জুনমণিক জালত পেলোৱাৰ চক্ৰান্ত কৰিছিল দুষ্ট চক্ৰটোৱে আনহাতে ধোঁৱা তুলসীৰ পাত নহয় এই হাছিনা বেগমো নকল খুনৰ ব্যৱসায় কৰি পূৰ্বে গ্ৰেপ্তাৰ হৈছিল হাছিনা বেগমো আনহাতে পাঁচ মেটো সামগ্ৰীত জালনোটৰ বিৰুদ্ধে অভিযান চলাইছিল জুনমণিয়ে অভিযানত জালনোট চক্ৰৰ ৰিয়াজুল ইছলাম আৰু ফয়জুল ইছলামক গ্ৰেপ্তাৰ কৰাৰ লগতে 2.5 লাখ টকাৰ জালনোট উদ্ধাৰ কৰিছিল এতিয়া প্ৰশ্ন হৈছে হাছিনা বেগমে যিখিনি মন্তব্য কৰি আছে নূৰ মহম্মদ বা কালিয়াৰ বিৰুদ্ধে এতিয়া যদি নূৰ মহম্মদ বা কালিয়াকো সেইখিনি কথা সোধা যায় তেন্তে হাছিনা বেগমৰ বিষয়ে একেই কথা ক'ব নেকি প্ৰশ্ন উত্থাপিত হৈছে ইজনে সিজনক বোকা ছটিয়াই আছে ইজনে সিজনৰ দুখ দেখিছে কিন্তু কোনো ধোঁৱা তুলসীৰ পাত নহয় কাৰ কথা বিশ্বাস কৰিম কাৰ কথা মানিম কাৰ কথা শুদ্ধ কাৰ কথা অশুদ্ধ সেই কথা এতিয়ালৈকে পোহৰলৈ আহিব পৰা নাযায় প্ৰত্যেকে নিজৰ নিজৰ মতামত ৰাখিছে কিন্তু চি আই ডিয়ে তদন্ত অব্যাহত ৰাখিছে যেতিয়ালৈকে চি আই ডিয়ে তদন্তৰ পাছত কথাখিনি নকয় তেতিয়ালৈকে কাকো বিশ্বাসত ল'ব পৰা নাযায় কোনো ধোঁৱা তুলসীৰ পাত নহয় বিগত সংক্ৰান্তত আমি কথা পাতিবলৈ চেষ্টা কৰিম জ্যেষ্ঠ সাংবাদিক নগাঁৱৰ পৰা নীলোৎপল বৰা আমাৰ সৈতে সংযুক্ত হ'ব সমান্তৰালকৈ আমাৰ সৈতে থাকিব সঞ্জীৱ লাহনো সমান্তৰালকৈ থাকিব আমাৰ সৈতে বলেন ভট্টাচাৰ্যও আমি প্ৰতিগৰাকী সাংবাদিকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম বিভিন্ন ঠাইৰ সৈতে যোগসূত্ৰ আছে বিষয়টোৰ আৰু বিভিন্ন ঠাইৰ যোগসূত্ৰৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম শেহতীয়া আপডেটছ ক'ৰ পৰা কেনেকৈ আহিছে এই মুহূৰ্তত আমি নীলোৎপল বৰাৰ ওচৰলৈ যাব বিচাৰিছোঁ জ্যেষ্ঠ সাংবাদিকগৰাকী আমাৰ সৈতে ফোনযোগে সংযুক্ত হৈছে যাব বিচাৰিছোঁ নীলোৎপল আপোনাৰ ওচৰলৈ বিষয়টো আৰম্ভণিৰ পৰাই ফাৰ্ষ্ট অন আপুনি জনাই আহিছে আৰু শেহতীয়া আপডেটছ আপোনাৰ পৰা জানি ল'ব বিচাৰিম কথাখিনি তাৰ পাছত পাতিম ফহিয়াই কৃপাঞ্জল আটাইতকৈ ডাঙৰ কথা জুনমণি ৰাভাৰ মৃত্যুৰ পিছতে কিন্তু একাংশ দুৰ্নীতিগ্ৰস্ত আৰক্ষী বিষয়াৰ মুখা খোল খাইছে লখিমপুৰ আৰক্ষী আৰু নগাঁও আৰক্ষীত বৰ্তমান কঁপনি উঠিছে মই এটা কথা ক'ব লাগিব যে নূৰ মহম্মদ কালিয়া এই হাছিনা বেগম যিগৰাকী মহিলাই বৰ্তমান কৈ আছে আজিজুৰ তেওঁ ড্ৰাইভাৰ বুলি কৈছে আৰু ৰিয়াজুলৰ কথা কৈছে যিকেইজন বৰ্তমান ইয়াত এই গোচৰটো অভিযুক্ত হৈছে জুনমণি ৰাভাৰ সৈতে আমাৰ হাতত যিটো খবৰ বৰ্তমান শেহতীয়াভাৱে আহি পৰিছে একাংশ নকল খুনৰ ব্যৱসায়ী না যি তেওঁলোকৰ মই এটা ক'ব লাগিব যে নাও পইচা বা লখিমপুৰ থানা কিন্তু লখিমপুৰৰ আৰক্ষীয়ে এনে নকল খুনৰ ব্যৱসায়ীৰ পৰা বিভিন্ন সময়ত ধন লৈ পেলাই তেওঁলোকক এনেধৰণৰ কুবেহা চলাবলৈ দিছে যাৰ পৰিৱেশে সমগ্ৰ অসমতে বৰ্তমান এই নকল খুনৰ যি বেহা যদি আপুনি নাম শুনে তেনেহ'লে গম পাব যে লখিমপুৰৰ পৰা আহিছে লখিমপুৰত ইমানেই নকল খুন চলিছিলে আৰু শেহতীয়াকৈ জালনোটৰ কাৰবাৰ লখিমপুৰত হৈছে এই সকলোবোৰ চলাই কিন্তু অনুমতি ধনৰ বিনিময়ত আৰক্ষীয়ে গোপনে দি আহিছিল লখিমপুৰ আৰক্ষীয়ে আৰু এইসকলক এখন দালাল আছিলে আৰক্ষীৰ এই দালালসকলে কিন্তু শেহতীয়াভাৱে ব্লেকমেলিং কৰিবলৈ ল'লে যে তোহঁতক লখিমপুৰ আৰক্ষীয়ে নধৰে নগাঁও আৰক্ষীয়ে ধৰিব তোহঁতে নগাঁও আৰক্ষীকো ধন দিব লাগিব গতিকে জুনমণিৰ নামত ব্লেকমেলিং কৰিছিল নেকি এই নূৰ মহম্মদ আৰু কালিয়াই সেই অভিযোগে উত্থাপিত হৈছে গতিকে নূৰ মহম্মদৰ বাবে কালিয়া যিটো লখিমপুৰ এটা কুখ্যাত অপৰাধী সেই অপৰাধীটোৱে নগাঁৱত কিয় ৰাজ আতিথ্য পাইছিলে কিয় নগাঁৱৰ পৰা গৈ পেলাই অপৰাধী নহবলৈ কৈছিলে নূৰ মহম্মদ ৰফে কালিয়াক লৈ পেলাই যি অভিযান চলোৱাৰ কথা কৈছে এই নূৰ মহম্মদ ৰফে কালিয়াৰ বাবেই জুনমণি ৰাভা পুনৰ গোচৰত অভিযুক্ত হৈ মানসিক ভাৰসাম্য হেৰুৱালে নেকি পুনৰ তেওঁ বদনামৰ ভয়ত এইদৰে তেওঁ হয়তো দুৰ্ঘটনাত পৰিত হ'ল নেকি এইসমূহ বিষয়ে কিন্তু বৰ্তমান প্ৰশ্নৰ বিষয় হৈ পৰিছে গতিকে যদি নিৰপেক্ষ তদন্ত হ'ব লাগে তেনেহ'লে কিন্তু এই নূৰ মহম্মদ কালিয়াক গ্ৰেপ্তাৰ প্ৰথম কৰিবই লাগিব আৰু লগতে ৰিয়াজুল নামৰ যাৰ ইউ পি আই আই ডিৰ জৰিয়তে এই ধন দিয়া কথা কৈছে সেইজনকো গ্ৰেপ্তাৰ কৰিব লাগিব লগতে গ্ৰেপ্তাৰ কৰিব লাগিব আজগৰ আলী নামৰ যিগৰাকী অপৰাধীৰ মাতৃয়ে গোচৰ দিছে আৰু তেওঁ বৰ্তমান নিৰৱতা অৱলম্বন কৰিছে তেওঁ কিয় গোচৰ দিছিলে কাৰণ এনেধৰণৰ অপৰাধী মানসিকতাৰ ব্যক্তিয়ে সাধাৰণতে কিন্তু আৰক্ষীক ফচাবলৈ চক্ৰান্ত কৰাৰ কিন্তু নজিৰ নথকা নহয় গতিকে এই আজগৰ আলীৰ মাতৃয়ে জুনমণি ৰাভাক বিৰুদ্ধে ষড়যন্ত্ৰ কৰিছিল নেকি সেয়াও তদন্তৰ বিষয় আৰু লগতে কিন্তু এটা কথা ক'ব লাগিব যে নগাঁও আৰক্ষীৰ বিৰুদ্ধে যিবোৰ অভিযোগ উত্থাপন হৈছে যি মাতৃয়ে জুনমণি ৰাভাৰ মাতৃয়ে যিসমূহ অভিযোগ উত্থাপন কৰিছে যে তেওঁ নগাঁও আৰক্ষীয়ে বিভিন্ন ধৰণে ধন লয় গৰু বেপাৰী বা ধন লয় এই বিষয়সমূহো কিন্তু বৰ্তমান তদন্তৰ প্ৰয়োজন আহি পৰিছে কাৰণ নগাঁৱত কিন্তু বিগত সময়ছোৱাত বহু অনাকাংক্ষিত ঘটনা সংঘটিত হৈছে মই কৃপাঞ্জল পুনৰ এটা কথা ক'ম নূৰ মহম্মদ ৰফে কালিয়া আমাৰ সতীৰ্থ সাংবাদিক সঞ্জীৱ লাহনে কৈছে লখিমপুৰৰ কুখ্যাত অপৰাধী ৰিয়াজুল আজিজুল এই মানে এইগৰাকী হাছিনা বেগমৰ যিজন গাড়ী চালক তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে এই সকলোবোৰৰ বিৰুদ্ধে কেৱল মাত্ৰ লখিমপুৰত নহয় অৰুণাচলতো গোচৰ ৰুজু হৈ আছে ইমানেই কুখ্যাত অপৰাধী এইসকল অপৰাধীক কিয় জুনমণি ৰাভাই প্ৰশ্ৰয় দিছিলে বা এইসকল অপৰাধীয়ে জুনমণি ৰাভাক ভুলাইছিল নেকি অপৰাধী ধৰাই দিম বুলি আৰু জুনমণি ৰাভাৰ কম বয়সৰ সুযোগ লৈ এইসকলে জুনমণি ৰাভাক বিভ্ৰান্ত কৰিলে নেকি যাৰ পৰিৱেশত জুনমণি ৰাভা এইদৰে মৃত্যু সাৱটি ল'ব লগা হ'ল এই সমগ্ৰ বিষয় যেতিয়ালৈকে তদন্ত নহ'ব তেতিয়ালৈকে কিন্তু জুনমণি ৰাভাৰ মৃত্যুৰ ৰহস্য হৈ থাকি যাব কৃপাঞ্জল
নীলোৎপল বৰা হাসিনা বেগমে যিখিনি কথা কৈছে তাৰ পাছত আমি জানিব পাৰিছো ধোৱা তুলসীৰ পাত ইয়াত কোনো নহয় হাসিনা বেগমো এই আৰ খতে সৰবৰাহৰ খতে জড়িত হৈ আছে সমান্তৰালকৈ নূৰ মহম্মদৰ কথা আপুনি গুটেখিনি কথা কৈছে গতিকে হাসিনা বেগমকে আদি কৰি এই নেক্সাসটো জড়িত থকা প্ৰতিগৰাকীৰ ওপৰত আৰক্ষীয়ে বিহিত ব্যৱস্থা লোৱাৰ ক্ষেত্ৰত কিবা আপুনি শেহতীয়াকৈ লাভ কৰিছে নেকি খবৰ তোমালোকে কোন ধৰক বিহিত ব্যৱস্থা লোৱা নাই কৃপাঞ্জল আৰক্ষীৰ সোপা জিলা নীতিৰ বাবে আজি এগৰাকী আৰক্ষী বিষয়াই মোৰ ঢুকাব লগা হল আৰক্ষী বিষয়াই অকালতে মৰহি যাব লগা হল এয়া কিন্তু আৰক্ষীৰে ভুল জুনমণি ৰাভাৰ মৃত্যুৰ বাবে কিন্তু আৰক্ষীৰ ভুল আছে নাও বৈছা লখিমপুৰ আৰক্ষীৰ এগৰাকী উচ্চপদস্থ বিষয়া লখিমপুৰত বহুদিন কৰ্মৰত এগৰাকী মহিলা উচ্চপদস্থ বিষয়াৰ নাম আনকি গৃহ বিভাগ পৰ্যন্ত পাইছিলগে যে তেওঁ নকল সোণৰ ব্যৱসায় কৰিছে আজি বা কেইদিনমান পূৰ্বে তেওঁ বৰ্তমান ইয়াৰ পৰা লখিমপুৰ বদলি হৈছে তেওঁ নকল সোণৰ ব্যৱসায়ৰ সৈতে সম্পৰ্ক আছে বুলি একেবাৰে গৃহ বিভাগলৈকে অভিযোগ গৈছে সেই তথ্য আমাৰ শেহতীয়াকৈ আহিছে আমাৰ গুৱাহাটীৰ পৰা আমি সেই তথ্য পাইছো যে এগৰাকী আৰক্ষী উচ্চপদস্থ আৰক্ষী বিষয়া লখিমপুৰত বহুদিন কৰ্মৰত হৈ আছিলে তেওঁ নকল সোণৰ ব্যৱসায়ক প্ৰশ্ৰয় দিছিলে আৰু এইসকল এই নকল সোণৰ এই অপৰাধীবোৰক এশৰ ওপৰ অপৰাধী আছে সঞ্জীৱ লাহনে ইতিমধ্যে উল্লেখ কৰিছে এইসকলক লখিমপুৰ আৰক্ষীয়ে কিয় গ্ৰেপ্তাৰ নকৰিলে এইসকলৰ পৰা ধনৰ লোভত এইসকলক কিয় প্ৰশ্ৰয় দিছিলে যাৰ পৰিৱেশত এইসকলে নগাঁৱলৈকে শিপালে আৰু নগাঁও আৰক্ষী বিষয়াই তাত গৈ গোচৰৰ তদন্ত কৰিবলৈ গৈ এনেকুৱাই হলগৈ যে তেওঁৰ বিৰুদ্ধেও গোচৰ ৰুজু হল আৰু অৱশেষত গৈ পেলাই তেওঁক যি নগাঁও আৰক্ষী গ্ৰেপ্তাৰ কৰিবলৈ লোৱা সদায় লখিমপুৰ গোচৰ ৰুজু হোৱাৰ পিছত তেওঁ মানসিকভাৱে অশান্তিত ভুগি তেওঁ দুৰ্ঘটনাত পৰি তেওঁ মৃত্যু খাব দিব লগা হল আজি আৰক্ষীৰ বাবে আৰক্ষীৰ মৃত্যু হৈছে লখিমপুৰ আৰক্ষীৰ ভুলৰ বাবে আজি নগাঁও আৰক্ষীৰ এগৰাকী বিষয়াৰ মৃত্যু হৈছে নগাঁও আৰক্ষীৰ ইয়াত ভুল আছে নগাঁও আৰক্ষীৰ উচ্চপদস্থ বিষয়াসকলে নূৰ মহম্মদ ৰাভাই কালি এক দেখা নাছিল নেকি জুনমণি ৰাভা এগৰাকী কম বয়সীয়া আৰক্ষী বিষয়া গতিকে সেইগৰাকী আৰক্ষী বিষয়াসকলে যেতিয়া নূৰ মহম্মদ কালিয়াই বিভিন্ন চ'ৰ্চ হ'ম বুলি কৈ পেলাই তেওঁৰ কাষ স্থাপিছিলে তেতিয়া উচ্চপদস্থ আৰক্ষী বিষয়াসকলে কিয় জুনমণি ৰাভাক বাধা দিয়া নাছিলে যে এইজন ক'ৰ অপৰাধীক তোমালোকে প্ৰশ্ৰয় দিছা যে এইবিলাক বিষয়ে তেওঁলোকে তদন্ত কৰাৰ প্ৰয়োজন আছিলে নগাঁও আৰক্ষীৰ ভুল আছে লখিমপুৰ আৰক্ষীৰ ভুল আছে তেওঁলোকে অপৰাধীৰ বিৰুদ্ধে ব্যৱস্থা লোৱা নাই গতিকে এই ক্ষেত্ৰত কিন্তু লখিমপুৰ আৰক্ষী বিষয়াকো গ্ৰেপ্তাৰ কৰিব লাগিব লখিমপুৰ আৰক্ষী বিষয়াই কিয় প্ৰশ্ৰয় দিছিলে নকল সোণৰ ব্যৱসায়ীক আৰু নগাঁও আৰক্ষীৰো উচ্চপদস্থ বিষয়া জড়িত আছে নেকি তাৰ ওপৰত তদন্ত হ'ব লাগিব কৃপাঞ্জল তেতিয়াহে নিৰপেক্ষ তদন্ত হ'ব কিছু সময়ৰ বাবে আপোনাক আমি লাইনত ৰাখিছো বলেন ভট্টাচাৰ্য আৰু সঞ্জীৱ লাহন দুয়োগৰাকী জ্যেষ্ঠ সাংবাদিক আমাৰ সৈতে সংযুক্ত হৈ আছে গুৱাহাটীৰ পৰা আৰু লখিমপুৰৰ পৰা বলেনৰ ওচৰলৈ যাব বিচাৰিম এই মুহূৰ্তত শেহতীয়া আপডেট জানিবৰ বাবে বলেন আপোনাৰ ওচৰলৈ আহিছো চাওক ইতিমধ্যে নীলপল আৰু ইতিমধ্যে সঞ্জীৱ লাহনে এই কথা উল্লেখ কৰিছে আচলতে এটা চক্ৰটোৰ বিষয়টো উল্লেখ কৰিছে কিন্তু একেদৰে পিতৃ তেখেতৰ মাতৃ যিখিনি কথা উল্লেখ কৰিছে এটা কথা স্পষ্ট হৈ পৰিছে প্ৰায় সান্দহ খোৱা বালি তল যোৱাৰ যি আচলতে ভয় সেয়েহে আচলতে হৈছিলে নেকি কাৰণ সৎ সাহসী বিষয়াৰূপে আচলতে কৰ্মৰত নিয়োগ হৈছিলে আৰু সেই বিষয়াগৰাকীৰ যি ধৰণৰ কৰ্মদক্ষতাৰ ফলস্বৰূপে আচলতে কিছু কিছু ক্ষেত্ৰত যি ধৰণৰ গোচৰসমূহ শেহতীয়া যদি চোৱা হয় সেইসমূহ পৰিয়াই চালে স্পষ্ট হৈ প্ৰকাশ পাইছে যে যি ধৰণৰ তেখেতৰ সক্ৰিয়তা সেই সক্ৰিয়তাৰ বাবেই আচলতে ক'ৰবাত নহয় ক'ৰবাত সান্দহ খোৱা বালি তল যাবলৈ চেষ্টা কৰা হৈছিলে নেকি একাংশ আৰক্ষী শীৰ্ষ বিষয়াৰ হয়তো পহৰলৈ পৰৱৰ্তী সময়ছোৱাত নাম অহাৰ সম্ভাৱনাই বিৰাজ কৰিব নেকি তাক লৈ এটা অনুমান কৰিব পাৰি গতিকে সেনেকুৱা ধৰণৰ সম্ভাৱনা প্ৰকট হৈয়ে আচলতে কেনেবাকৈ কাল হ'ল নেকি এই জুনমণি ৰাভা তাক লৈ প্ৰশ্ন উত্থাপন কৰা হৈছে এতিয়া প্ৰশ্ন হৈছে যে আৰক্ষী সঞ্চালক প্ৰধানে যিহেতুকে চি আই ডিৰ সমগ্ৰ ঘটনাটো তদন্তৰ কথা উল্লেখ কৰিছে কিন্তু মাতৃ যি ধৰণৰ আচলতে অভিযোগখিনি উত্থাপন কৰিছে সেই ধৰণৰ অভিযোগখিনি সঁচা অৰ্থত লোৱা হ'বনে নহয় ইতিমধ্যে সতীৰ্থ দুই ইতিমধ্যে উল্লেখ কৰাৰ ধৰণে এই গোটেই চক্ৰটোৰ বিৰুদ্ধে আচলতে তাৰ বিৰুদ্ধেও তদন্তত আওতালৈ অনা হ'বনে নহয় সেই সকলোবোৰ দিশ কিন্তু এই মুহূৰ্তত ডাঙৰ প্ৰশ্নৰূপে থিয় দিছে যদিহে সেয়া পোহৰলৈ অহা হয় তেতিয়াহ'লে নিশ্চিতভাৱে আৰক্ষীৰ যদি ইয়াত কেনেবাকৈ জড়িত আছে গতিকে আৰক্ষীৰ যদি হয়তো উচ্চপদস্থ বহু বিষয়াৰ হয়তো নাম পোহৰলৈ অহাৰ সম্ভাৱনাটো থাকিব কাৰণ এই গোটেই বিষয়টো ইমান দিনে গাপ দিবলৈ চেষ্টা কৰা হৈছিলে নেকি হয়তো কাৰোবাৰ ধন অহাৰ বাট আচলতে মুকলি হৈ থকাৰ সময়ছতে বাধা হৈ থিয় দিছিল নেকি জুনমণি ৰাভাই এই সকলোবোৰ দিশৰ এই মুহূৰ্তত প্ৰশ্ন হৈছে কাৰণ পৰিয়ালটোকে এটা কথা এই মুহূৰ্তত স্পষ্টভাৱে উল্লেখ কৰিছে যে জুনমণি ৰাভাৰ যি মৃত্যু সেয়া কোনো কাৰণত সেয়া দুৰ্ঘটনা নহয় বুলি তেখেতসকলে স্পষ্টকৈ উল্লেখ কৰিছে তাৰ বিপৰীতে এই ঘটনা হত্যা বা আত্মহত্যাৰ কথা উল্লেখ কৰা হৈছে আচলতে বলপূৰ্বকভাৱে বহুকেইটা দিশে এতিয়া অনুষ্ঠিত হৈছে কোনো কথাই কৈ দিব পৰা নাযায় বা যিসমূহ ভাষ্যৰ আধাৰত এতিয়া বিভিন্ন মহলত চৰ্চা চলি আছে সেইসমূহ ভাষ্যও যে প্ৰকৃততে হ'ব বা হয় সেইখিনি কথাও মানি ল'ব পৰা নাযায় কোনো ধোৱা তুলসীৰ পাত নহয় শব্দটো বাৰে বাৰে কৈ থাকিব লগা হৈছে আমি আহিছোঁ সঞ্জীৱ লাহনৰ ওচৰলৈ বলেন আৰু নীলোৎপল আপোনালোক কিছু সময় লাইনত থাকক সঞ্জীৱ আপোনাৰ ওচৰলৈ আহিছোঁ লখিমপুৰৰ প্ৰায় পোখা মেলিছিল এইসমূহ অপৰাধ আৰু তাৰ পাছত নগাঁৱলৈকে শিপাইছিল আৰু নীলোৎপল বৰাই কোৱাৰ দৰে আৰক্ষীয়ে এতিয়া আৰক্ষীৰ বাবে হৈ পৰিছে কাল আপোনাৰ ওচৰত শেহতীয়া আপডেট জানিবৰ বাবে আহিছোঁ সঞ্জীৱ লাহন
হয় কৃপাঞ্জল চাওক, আমি আমাৰ দৰ্শকসকলক ইতিপূৰ্বে নজনোৱা এটা খবৰ জনাব বিচাৰিছো, যেতিয়া আমিনা খাতুনে 12 তাৰিখে এজাহাৰ দাখিল কৰিছিলে লখিমপুৰ সদৰ আৰক্ষী থানাত আৰু সেই এজাহাৰখন পঞ্জীয়ন কৰিছিলে 15 তাৰিখে, তাৰ মাজৰ সময়ছোৱাত কিন্তু যে আমিনা খাতুনে এজাহাৰখনত যিকেইজনৰ নাম আছে, নিজামুদ্দিন, মুস্তাক আহমেদ, মুক্তাৰ হুছেইন, আতাবুৰ ৰহমান, আৰু আছিলে গুলজাৰ হুছেইন আৰু লগতে ৰিয়াজুল ইছলাম, তেওঁলোকৰ ঘৰত কিন্তু তালাচী অভিযান চলাইছিলে লখিমপুৰ সদৰ থানাৰ অধীনস্থ নাওবুচা আৰক্ষী চকীৰ বিষয়াগৰাকীয়ে। তাৰপিছতে 15 তাৰিখে এই গোচৰটো পঞ্জীয়ন কৰা হৈছিলে। সেই সময়ত হয়তো জুনমণি ৰাভাই গম পাইছিলে যে জুনমণি ৰাভাৰ লগত সংগ দি লখিমপুৰলৈ অহা যিকেইজন এই গেংটো আছে, 2 নম্বৰী গেং যিটো আছে, এইসকলৰ ঘৰত তালাচী চলোৱা হৈছে আৰু সেই তালাচীত হয়তো বিস্ফোৰক কিছুমান তথ্য বা প্ৰমাণ ওলাব পাৰে। আৰু ডাঙৰ কথাটো হ'ল কি, কৃপাঞ্জল চাওক, জুনমণি ৰাভা যেতিয়া লখিমপুৰত অভিযান চলাবলৈ আহিছিলে তেতিয়া কিন্তু দাঁতিকাষতে থকা নাওবৈচা আৰক্ষী থানাৰ লগত যোগাযোগ কৰা নাছিলে। তেখেতে নগাঁও আৰক্ষী সহায়ত পোনপটীয়াকৈ ইয়াত অভিযান চলাইছিলেহি। অৰ্থাৎ সেই কথাটো এটাই স্পষ্ট কৰে যে জুনমণি ৰাভাই কিয় তাতে বিধিগতভাৱে লখিমপুৰ আৰক্ষীৰ লগতে হওক বা দাঁতিকাষতে থকা নাওবৈচা আৰক্ষী চকীৰ লগত যোগাযোগ নকৰাকে কিয় পোনপটীয়াকৈ তেখেত সেই আজগৰ আলিৰ ঘৰত অভিযান চলাই আজগৰ আলি উঠাই লৈ গৈছিলে বা এজাহাৰত উল্লেখ থকাৰ দৰে 2 লাখ টকা দাবী কৰি ললে। এইটো এটা ডাঙৰ কথা যে হিচাপত যিকেইজনৰ নাম ইতিমধ্যে মই উল্লেখ কৰিছো, পুনৰ ক'ম যে এইকেইজনে হ'ল মূল কালপ্ৰিত, নূৰ মহম্মদ কালিয়া, আজিমুদ্দিন, মুস্তাক আহমেদ, মুক্তাৰ হুছেইন, আতাবুৰ ৰহমান, নজৰুল ইছলাম আৰু ৰিয়াজুল ইছলাম। আৰু ৰিয়াজুল ইছলামৰ একাউণ্টছৰ জৰিয়তে অনলাইন ট্ৰেঞ্জেকশ্যন হৈছিলে। আৰু কৃপাঞ্জল, মূহকৰ এটাই কথা, জুনমণি ৰাভাই লখিমপুৰৰ পৰা নিয়ন্ত্ৰণ হৈ থকা যি নকল সোণ নকল টকাৰ কুচক্ৰ, সেই কুচক্ৰৰ কবলত পৰি দিক বিদিক হেৰুৱাই পেলাইছিলে, হয়তো গ্ৰাস কৰিছিলে জুনমণি ৰাভাক, আৰু তাৰ ফলতে হয়তো এই দুৰ্ভাগ্যজনক দুৰ্ঘটনা হবলৈ পালে। আৰু লখিমপুৰত এই নকল সোণ নকল টকাৰ বিৰুদ্ধে দীৰ্ঘদিন ধৰি সাধাৰণ ৰাইজে সচেতন ৰাইজে মাত মাতি আহিছে। তেনেগৰাকী ব্যক্তি মোৰ লগত উপস্থিত আছে, এগৰাকী সমাজসেৱিকা চাহিবা আহমেদ, আপোনাৰ ওচৰলৈ আহিব বিচাৰিছো। আপোনালোকে দীৰ্ঘদিন ধৰি মাত মাতি আহিছে নকল সোণৰ ব্যৱসায় চলে, ইয়াত নকল টকাৰ ব্যৱসায় চলে, এইবিলাক বন্ধ কৰিব লাগে বুলি। অপ্ৰিয় সত্য, একাংশ আজি হোৱা নাই বা এই বছৰ দুবছৰ লখিমপুৰত আৰক্ষী সহায়ত নহ'ব পাৰে, কিন্তু তাতকে আগত আৰক্ষীৰ সহায়তে এইবিলাক দুষ্কৰ্ম চলি আছিলে। কি ক'ব এই বিষয়ত, আজি জুনমণি ৰাভাৰ দৰে এগৰাকীয়ে প্ৰাণ হেৰুৱাবলগীয়া হ'ল, সেয়াই কৰ্মফল বুলি কয় মানুহে। এয়াতো আপোনালোকে নিজেই গম পায়, ই নিউজৰ যোগেদি মই প্ৰথম প্ৰেছ মিট দিলো তেওঁলোকৰ কৰ্মকৰ্তাসকলক লগত লৈ। তাৰপিছত মোক তেতিয়া মোৰ জীৱনত ভাবুকিও আহিছিলে বিভিন্ন অঞ্চলত, এইটো মই ভাবুকি আপোনাক কোনে দিছিলে? ভাবুকি এতিয়া মই তেতিয়া দি দিছিলোঁ, তেতিয়াতো পুলিচৰ লগত হলি গলি আছিলে, তেওঁলোকৰ ভাইটি বুলি যোনজন আছিলে তেওঁক মানে খুব প্লান কৰি মোৰ তাত পঠাইছে। পুলিচৰ ফালৰ পৰা কিবা ভাবুকি আহিছিলে? পুলিচৰ ফালৰ এডিচনেল এছ পি ৰুণা নিয়োগ আছিল, তেওঁলোকেতো অপেন মোৰ কেছবোৰত মানে যেতিয়া মই কিবা ৰাইজৰ কাম লৈ যাওঁ মোক সদায় কয় আপুনি এটা পাগল বুলি, এনেকে মোক কয়। আপুনি কেনেকুৱা ধৰণৰ গোচৰ লৈ গৈছিলে? মানে মোৰ নিজৰো গোচৰ আছিলে আৰু ৰাইজৰ, যেতিয়া মই যেতিয়া নিজৰ গোচৰতে মই পুলিচ এটলিষ্ট লখিমপুৰ পুলিচত মই আজি আপোনালোকে নিজেই জানে লখিমপুৰ পুলিচৰ পৰা মই কোনো ক্ষেত্ৰতে মই ন্যায় বিচাৰ পোৱা নাই। আৰু মই সেইকাৰণে সদায় কওঁ এইসকল ৰাইজ পুলিচৰ লগ লাগি পুলিচে 30% কমিশ্যন লয়, এইটো অপ্ৰিয় হ'লেও সত্য, 30% কমিশ্যন লৈ এই দেখাটো চলি আছিলে। ক'ৰবাত কিবা এটা কাম হৈছে 10 লাখ টকা মাৰিছে, তাৰে 30% যিজন মাষ্টাৰ মাইণ্ড তেওঁ গৈ পুলিচক জমা দিয়ে, যাৰ কাৰণে গুজৰাটৰ কেছটো গম পায় আপোনালোকে ইতিমধ্যে। শুনক, গোটেই গোচৰটো, এই জুনমণি ৰাভাৰ দুৰ্ঘটনাৰ গোটেই গোচৰটো চি আই ডিক অৰ্পণ কৰা হৈছিলে, তথ্য ভিত্তিক হ'ব লাগিব প্ৰতিটো কথা, যে 30% যে কমিশ্যন লয়, 30% যে কমিশ্যন লয়, এই বিষয়ত কিবা আপোনাৰ হাতত এনেকুৱা কিবা প্ৰমাণ আছে নেকি যে আমি চি আই ডিক আমি সহায় কৰিব পাৰোঁ? মই এতিয়া আপোনালোক এতিয়া চাডেনলি আহিছে আৰু কালি মই এইকেইদিন মোৰ নিজৰ কিবা কাম লৈ ব্যস্ত হৈ আছিলোঁ, নিউজো চোৱা নাই, কিন্তু জুনমণিৰ কালি হঠাৎ মই দেখিলোঁ এনেকে নিউজ এটা ওলাইছে। তাৰপিছত এতিয়া মই কওঁ মোক অলপ সময় দিব, নিশ্চয় মই অপেনলি নিদিওঁ, অপেনলি দিন মোৰ লাইফৰ থ্ৰেট আছে মোৰ নিজে, মানে পুলিচ যেতিয়া পুলিচক মই বিশ্বাস নকৰোঁ নাম্বাৰ ওৱান, এতিয়া মোৰ বিশ্বাস হয় কাৰণ মই দেখিছোঁ জি পি সিং ডাঙৰীয়াই মই মেইল কৰিলে তাৰ উত্তৰটো পাওঁ।
মই মেইল করলে তার লগে লগে এটা মানু এরেস্ট হয়েছে গতি মানে দেখি ন্যায় বিচার হয়ে আছে হয়ে আছে হব বলে আমি আশা করি কিন্তু আমি কব পো না যে জুনমনি রাভার যে দুর্ঘটনা সেই রহস্যজনক আর নকল সুন নকল টকার যে কুচক্র তা সেই কুচক্রটা জুনমনি রাভা গ্রাস করলে আর অত্যন্ত মানসিক হেঁচা সহ্য করব নার ফলত হয়তো দুর্ঘটনাটা হব পারে তেনকে কব পারি নাকি আপনার ভাষায় কেন বর্ণনা করব সেটাও হব পারে আর ডিসপোজেল গ্লাস বলে মানে হায়ার অফিসারে ইউজ করে এজনে অকলে করব নয় তার মানে এস পির পর লো গোটেই তো ইউজ হয় তো তার হয়তো ডিসপোজেল হিসাবে তাইও আসলে তাই মানে থ্রো করে নহলে তাই ঘর আক অভিযান কেন চলছে আপনার দেখিছে ন তাই ঘর অভিযান চলিছে তাই সেই ডিপ্রেশনত সবে পয়সাটো কিন্তু সব থানার সবলে যায় ঠিক আছে যেটা থানার সবলৈকে যায় তেতিয়া তাত মানে বিভিন্ন অফিসার জড়িত হয়েছে এই সকল লোকে বা ভুক্তভোগী সকলে যদি আরক্ষীর এই কথাবিলাক কর্মফল বলে কয় এয়া ভুল করেছে আমার পা টকা খাইছে রাইজর টকা খাইছে এওঁলোকৰ এনেকুৱা হবই এনে ধরনের যদি চিন্তা ভাবনা হয়েছে রাইজর মাজত তেনেহলে আরক্ষীয়ে যেটো স্বচ্ছতার কাম করার ক্ষেত্রে আগবাড়ি থাকা বলে কৈছে সেই ক্ষেত্রে কিন্তু কোরবাত কেনা লাগিব যে ধরনের ইতিমধ্যে নীলোৎপল বৰাই এইখানে কথা কয় আছে যে দুইটা লখিমপুর আরক্ষী হোক বা নগাঁও আরক্ষী হোক তেওঁলোকৰ সমানে ভুল আছে তেওঁলোকেও কব বিচাৰিছে এই সকল লোকেও কব বিচাৰিছে তেওঁলোকে এয়া কর্মফল পাইছে আরক্ষীর কোট সুরুঙা থাকিব পাৰে নীলোৎপল বৰা আপোনাৰ ওচৰলৈ আহিছো বিষয়টোক লৈ আমি কথা পাতি যাম সঞ্জীৱ লাহন আপুনিও থাকিব তেখেতৰ সৈতে আমি আৰু কথা পাতি যাম কর্মফল শব্দটো যথেষ্ট এই মুহূর্তত এটা অতিকৈ এক পরিতাপৰ কথা যে তেওঁলোকে এনে ধরনে মন্তব্য কৰিবলগা হৈছে মৃত্যুৰ পাছতো নীলোৎপল বৰা আপোনাৰ ওচৰলৈ আহিছো নিশ্চয় নিশ্চয় কৃপাঞ্জল যে কথা কৈছে কর্মফলৰ কথা কৈছে আমি যদি চাও অসমীয়া ভাষার একটা কথা খুব প্রসারিত হয় এশ গরু মারিলে বাঘর মরণ শেহতীয়াভাবে আরক্ষী দুর্নীতি নাইকিয়া করলে বারে বারে চেষ্টা করা হয়েছে এন্টি করাপশন নিতেও আরক্ষী বিষয়া গ্রেপ্তার করেছে ধন লৈ থাকতে কিন্তু তার পিছতে কিন্তু আরক্ষী দুর্নীতি নাইকিয়া হওয়া নাই তার প্রমাণ লখিমপুর আরক্ষী তার প্রমাণ নগাঁও আরক্ষীর ঘটনা নগাঁও আরক্ষীর এগারী বিষয়া লখিমপুরের অপরাধী চক্রান্তত পড়ি নিহত হবলগা হল মৃত্যু খাবতি লোলগা হল আর লখিমপুরের অপরাধী আহি নগাঁত গীত গিজাই থাকিলে নগাঁত আমি এটা কথা কব লাগিব যে যি কথা শেহতীয়াভাবে চর্চিত হয়ে আসে যে আরক্ষীয়ে কিন্তু এটাও অপরাধীক প্রশ্রয় দিয়ে আরক্ষী আর অপরাধীর মাজত সম্পর্ক থাকার কথাটো শেহতীয়াভাবে হয়তো রাইজেও গম পাইছে আর বিভিন্ন সময় আরক্ষীয়ে কয় যে আমি সোর্স হিসাবে আমি চোরাংচোয়া হিসাবে আমি অপরাধীকে ব্যবহার করব লাগে কারণ ডকাইতেহে ডকাইতর খবর জানে চুরেহে চুরর খবর জানে গতি সেই সম্পর্ক রাখব লাগে কিন্তু সেই সম্পর্ক রাখোতে কিন্তু এই সকল চুর ডকাইতক আরক্ষীয়ে দালাল বনাই দিলে আর এই সকলে শত্রু যখন অপরাধী ধরাই নিজের অপরাধের সাম্রাজ্য চলাই গেল এই যে জুনমনি রাভার যে নূর মহম্মদ কালিয়ার কথা কয়া হয়েছে যাকে হাসিনা বেগম বর্তমান সংবাদ মাধ্যমত শিরোনামত আছে সেই হাসিনা বেগমও কিন্তু অপরাধের জড়িত তাৎপর্যপূর্ণ বিষয় কেটামান উল্লেখ করা হয়েছে এই মুহূর্তটো সেইকেইটা কথা আমি কথা পাতি যাব লাগিব শেষত গোটেইকেইজনক বিদায় দিব লাগিব শেষত মই যাব বিচাৰিম বলেনৰ ওচৰলৈ তাৰপাছতে আমি সঞ্জীৱ লাহনৰ ওচৰলৈ যাম শেষৰবাৰৰ বাবে বলেন ভট্টাচাৰ্য আপোনাৰ ওচৰলৈ আহিছো শেহতীয়া আপডেট আপোনাৰ পৰা চমুকৈ জানি ল'ব বিচাৰিম এতিয়া কৃপাঞ্জল কথাটো হৈছে যে আৰক্ষীয়ে আৰক্ষীৰ বিৰুদ্ধে তদন্ত কৰিব লাগিব আৰু আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া এই কিমান নিকা আৰু স্বচ্ছভাৱে কৰিব পাৰে কাৰণ দীৰ্ঘদিনে চলি থকা এই যি বেহা নকল সোণৰ চুৰিৰ সেই বেহা যি কৈ থকা হৈছে সেয়া আচলতে আৰক্ষীৰ সঠিক তদন্তত পোহৰলৈ আহিবনে নাই সেয়া কিন্তু এই মুহূৰ্তত আচলতে সন্দেহ কাৰণ এগৰাকী আৰক্ষীৰ মৃত্যুৰ পিছত সেই সমগ্ৰ ঘটনা এতিয়া উদঘাটন কৰিবলৈ নিশ্চিতভাৱে আৰক্ষীক চি আই ডি তদন্তত হাৰ গতোৱা হ'ল কিন্তু সেই চি আই ডিয়ে আচলতে আৰক্ষীৰ ওচৰত কিমান আচলতে সফল হ'ব পাৰিব সেয়া কিন্তু আটাইতকৈ লক্ষণীয় বিষয় হ'ব আৰু এতিয়া আৰক্ষীয়ে আৰক্ষীৰ বিৰুদ্ধে যেনেধৰণে এনেধৰণে থিয় হোৱা দেখিবলৈ পোৱা গৈছে আৰক্ষীয়ে নিৰ্মূল কৰিব লাগিব বিষয়টো সঞ্জীৱ লাহন তেওঁৰ সৈতে হয়তো কথা পতাৰ আৰু সময় নহ'ব আপোনাকো বিদায় দিব লাগিব শেষত আপোনাৰ ওচৰলৈ আহিছো খুব কম সময় আছে হাতত এটা বিৰতিৰ সময় হৈছে সঞ্জীৱ কৃপাঞ্জল চাওক এটা ডাঙৰ কথা যে স্পষ্ট কথা যদি এইবিলাক নিৰ্মূল কৰিবলগীয়া হয় তেতিয়াহলে এতিয়াও সম্ভৱ অসম আৰক্ষীৰ কাৰণে অসম আৰক্ষী বেয়া মানুহে ভৰি থকা নাই কিন্তু সুবিধা মানুহৰ সংখ্যা কম নহয় গতিকে যদি এই নিৰপেক্ষ তদন্ত কৰিব পাৰে চি আই ডিয়ে যদি সঠিক দিশত তদন্তটো আগবঢ়াই লৈ যাব পাৰে লখিমপুৰত আজিৰ দিনটোত মই ডাঠি ক'ব পাৰোঁ এশৰো ওপৰ এনেকুৱা ধৰণৰ কুচক্ৰত জড়িত লোক নকল সোণৰ নকল টকাৰ লগত জড়িত লোক জড়িত ধৰা পৰিব আৰু তাৰ মাজত কিন্তু আৰক্ষী বিষয়াৰ নাম থাকিব যদি সাহস আছে তেতিয়াহ'লে তদন্তকাৰী যি সংস্থা আছে তেওঁলোক আগবাঢ়ি আহক নিৰপেক্ষভাৱে তদন্ত কৰক ছেকেণ্ড দ্বিতীয়গৰাকী যাতে জুনমণি ৰাভা এনেধৰণে মানসিক চাপৰ বলি হ'ব নালাগে সুব্যৱস্থা কৰিবৰ কাৰণে এটা সকলোৱে সেইটোৱে দাবী জনাইছোঁ নিশ্চয় সঞ্জীৱ লাহন ধন্যবাদ জনাইছোঁ তিনিওগৰাকী সাংবাদিকক এই মুহূৰ্তত বলেন নীলোৎপল আৰু সঞ্জীৱ লাহন তিনিওগৰাকী সাংবাদিকক ধন্যবাদ জনাইছোঁ শেহতীয়া আপডেট আপোনালোকে জনাইছে পৰৱৰ্তী সময়তো আমি নিউজ 18ৰ দৰ্শকক সেইসমূহ আপডেট জনাই থাকিব চেষ্টা করেন লৈছো এটা বিৰতি কেৱল ষ্ট্ৰং নহয়
Might and Strong.